অসমত দ্রুত গতিত করোনা রোগের সংক্রমণ একটা দিনতে 87গৰাকী দেহ রোগের সংক্রমণ হওয়ার ফলত আক্রান্তর সংখ্যা 344লৈ বৃদ্ধি রাজ্যের তিনখন জেলা বানর কবলত প্রায় 3000 লোক ক্ষতিগ্রস্ত আত্মনির্ভরশীল ভারত গড়ি তোলার উদ্দেশ্যে কেন্দ্রীয় সরকারে ভালেমান নতুন আঁচনি ঘোষণা করেছে বলে কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমনের মন্তব্য। নমস্কার, এতিয়া বিতং বাতৰি। আন্তঃৰাজ্যিক যাতায়াতৰ ক্ষেত্ৰত থকা বাধা নিষেধ শিথিল কৰাৰ পিছৰে পৰা অসমত ভয়াবহ ৰূপত কৰোনাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে। কালি দিনটোত একেদিনাই 87গৰাকীৰ দেহত কোভিড 19 ধৰা পৰাৰ পাছতে ৰাজ্যত আক্ৰান্তৰ সংখ্যা 344লৈ বৃদ্ধি পাইছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি টুইটযোগে এই কথা সদৰি কৰে। ডঃ শৰ্মাই প্ৰকাশ কৰা তথ্য অনুসৰি কালি অসমৰ বিভিন্ন জিলাকে ধৰি গুৱাহাটী সৰুসজাই কোৱাৰেণ্টাইন কেন্দ্ৰত থকা বহুসংখ্যক লোকৰ শৰীৰত কৰোনাৰ উপস্থিতি ধৰা পৰে। আক্ৰান্তসকলৰ ভিতৰত এই পৰ্যন্ত 57গৰাকী লোক সুস্থ হৈ উঠাৰ বিপৰীতে 282গৰাকীৰ দেহত কোভিড 19 সক্ৰিয় হৈ আছে। এতিয়ালৈকে 4গৰাকী লোকৰ মৃত্যু হৈছে আৰু সুস্থ হৈ উঠা 3গৰাকী লোকক উভতাই পঠিওৱা হৈছে। আনহাতে ৰাজ্যখনৰ দ্ৰুতগতিৰ বৃদ্ধি পোৱা কোভিড আক্ৰান্ত ৰোগীৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য চৰকাৰে গুৱাহাটীৰ জালুকবাৰী থকা আয়ুৰ্বেদিক মহাবিদ্যালয়খনক এখন পূৰ্ণ পৰ্যায়ৰ কোভিড চিকিৎসা কেন্দ্ৰলৈ ৰূপান্তৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। সমগ্র বিশ্বৰ লগতে ভাৰততো কৰোনাৰ সংক্ৰমণ অব্যাহত আছে যদিও আক্ৰান্তসকলৰ ভিতৰত এই পৰ্যন্ত 51,784গৰাকী লোক এই ৰোগৰ পৰা মুক্ত হৈ উঠিছে। সেই অনুসৰি দেশৰ আৰোগ্য লাভৰ হাৰ হৈছে 41.39%। কালি নতুনকৈ 6,654গৰাকী দেশত কোভিড 19 ধৰা পৰাৰ পাছত সামগ্ৰিকভাৱে দেশত এই ৰোগত আক্ৰান্তৰ সংখ্যা 125,101লৈ বৃদ্ধি পাইছে আৰু মৃত্যু হোৱা লোকৰ সংখ্যা হৈছেগৈ 3,720গৰাকী। মহাৰাষ্ট্ৰত সৰ্বাধিক 44,582গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 1,517। গুজৰাটত 13,286গৰাকী আক্ৰান্ত হোৱাৰ লগতে মৃত্যু হৈছে 802গৰাকী লোকৰ আৰু দিল্লীত আক্ৰান্ত লোকৰ সংখ্যা 12,319গৰাকীৰ বিপৰীতে মৃত্যুৰ সংখ্যা হৈছে 208। কোভিড 19 প্ৰতিৰোধৰ সমান্তৰালকৈ জিলা প্ৰশাসনসমূহে বানপানীৰ বাবেও সমানে সাজু থাকিব লাগিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে। কালি ধেমাজি জিলাৰ জোনাই ভ্ৰমণ কৰাৰ পাছত জোনাই আৱৰ্ত ভৱনত জিলাখনৰ লগতে জোনাই মহকুমাৰ শীৰ্ষ বিষয়াসকলৰ সৈতে অনুষ্ঠিত হোৱা এখন বৈঠকত মুখ্যমন্ত্ৰী সোণোৱালে এনেদৰে কয়। মুখ্যমন্ত্ৰীয়ে বানপানীৰ প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসনসমূহে প্ৰয়োজনীয় নীতি নিৰ্দেশনা প্ৰস্তুত কৰাৰ লগতে সকলো বিষয়তে সষ্টম হৈ থাকিবলৈ প্ৰশাসনসমূহৰ প্ৰতি আহ্বান জনায়। মুখ্যমন্ত্ৰীয়ে আৰু কয় যে ৰাজ্যখনত কোভিড 19 ৰোগী বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি ঠায়ে ঠায়ে অধিক কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰাটো অত্যন্ত জৰুৰী হৈ পৰিছে। মুখ্যমন্ত্ৰীয়ে কালি জোনাইস্থিত মুৰ্কক্সেলেক মহাবিদ্যালয়ে স্থাপন কৰা কোৱাৰেণ্টাইন কেন্দ্ৰটো পৰিদৰ্শন কৰি ব্যৱস্থাৱলীৰ বুজ লয়। শিক্ষা তথা স্বাস্থ্যমন্ত্রী ডঃ হিমন্ত বিশ্ব শর্মায় কালি গুৱাহাটীৰ কাহিলীপাৰাত সর্বশিক্ষা অভিযানৰ কাৰ্যালয়ত জ্ঞান বৃক্ষ নামৰ এটা শৈক্ষিক টেলিভিশন চেনেল উদ্বোধন কৰে। অসম চৰকাৰৰ সমগ্ৰ শিক্ষা অভিযানৰ অধীনত আৰম্ভ কৰা এই চেনেলটো উদ্বোধন কৰি ডঃ শর্মায় কয় যে কোভিড 19ৰ সময়ছোৱাত উদ্ভৱ হোৱা শৈক্ষিক ঘাটিসমূহ পূৰণ কৰিবলৈ এই চেনেলটোৱে শিক্ষাৰ্থীসকলক নিশ্চিতভাৱে সহায় কৰিব। 27 মেৰ পৰা কেবল টিভিৰ 12 নম্বৰ চেনেলত উপলব্ধ হ'বলগীয়া এই চেনেলটোৰ জৰিয়তে শৈক্ষিক দিনপঞ্জী অনুসৰি প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ পাঠদানৰ ব্যৱস্থা কৰা হ'ব। চেনেলটোক বিদ্যালয় পাঠ্যক্ৰম হিচাপে গণ্য কৰিবলৈও তেওঁ আৰম্ভ কৰিব ওলাইছে আহ্বান জনায়। আমাৰ যি ধৰণে শৈক্ষিক দিনপঞ্জী থাকে, যি ধৰণে শ্ৰেণীকোঠাত আমি ক্লাছ কৰোঁ, সেই ধৰণেই এই জ্ঞান বৃক্ষ নামৰ চেনেলটিত ক্লাছ কৰা হ'ব আৰু একাডেমিক কেলেণ্ডাৰ অনুসৰি বিভিন্ন দিনত বিভিন্ন ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীয়ে যি পাঠ্যক্ৰম পাব লাগে সেই ধৰণে এই চেনেলটোত পাঠ্যক্ৰম উপলব্ধ কৰোৱা হ'ব। স্বাভাৱিকতে
আমফান ঘূর্ণি বতাহজাকে অসমত বিশেষ প্রভাব পেলাব নোৱাৰিলো। যোৱা কেইবাদিনো ধৰি হোৱা বৰষুণৰ ফলত ৰাজ্যৰ বিভিন্ন ঠাইৰ বান পৰিস্থিতি শোচনীয় হৈ উঠিছে। লক্ষীমপুৰ, বৰপেটা আৰু কামৰূপ জিলাৰ বহু অঞ্চল বানৰ কবলত পৰাত প্ৰায় 3000 লোক ক্ষতিগ্ৰস্ত হোৱাৰ বাতৰি আহিছে। জিয়াঢল নদীয়ে লক্ষীমপুৰ জিলাৰ বহু অঞ্চল জলমগ্ন কৰিছে। সীমান্তৱৰ্তী অৰুণাচল প্ৰদেশত হোৱা প্ৰবল বৰষুণৰ বাবে ৰঙানদী, শিঙৰা, সোৱণশিৰি, দিক্ৰং আদি নদীৰ পানী ফেনে ফুটুকাৰে বাঢ়িবলৈ লৈছে। বানৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি লক্ষীমপুৰ জিলা প্ৰশাসন সষ্টম হৈ উঠিছে। কালি জিলা উপায়ুক্ত ডঃ জীৱন বিয়ে উপায়ুক্তৰ কাৰ্যালয়ত আয়োজিত এখন সংবাদমেলত কয় যে বান ৰোধ কৰাৰ উদ্দেশ্যে জিলাখনৰ সকলো মথাউৰিৰ ভগা অংশ ইতিমধ্যে মেৰামতি কৰা হৈছে। কৰোণা সংক্ৰমণ আৰু আমফান মহাঘূৰ্ণীৰ মাজত জনসাধাৰণ আতংকিত হৈ থকাৰ সময়তে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ কুৰিচু বান্ধৰ পৰা এৰি দিয়া পানীৰ ফলত বৰপেটা আৰু বাক্সা জিলাৰ মাজেৰে বৈ যোৱা বেকী নদীৰ জলপৃষ্ঠ বিপদসীমা অতিক্ৰম কৰিছে। ইয়াৰ ফলত নৈপৰীয়া জনসাধাৰণ শংকাত ভোগা পৰিলক্ষিত হৈছে। বৰপেটা জলসম্পদ বিভাগৰ তথ্য অনুসৰি বেকী নদীৰ পানী বিপদসীমাৰ ওপৰেৰে বৈ আছে। ভূটানে পানী এৰি দিয়াৰ প্ৰায় 8 ঘণ্টা পাছতহে নামনিলৈ পানী নামি অহাৰ ফলত বেকী নদীৰ পানী অধিক বাঢ়িব পাৰে বুলি অনুমান কৰা হৈছে। জিলা প্ৰশাসনে ইতিমধ্যে কেতবোৰ নিষেধাজ্ঞা আৰোপ কৰি বেকী নদীত মাছ ধৰা আৰু নাও চলাচল বন্ধ কৰি দিছে। যোৱা কেইবাদিনো ধৰি চলি থকা বৰষুণৰ ফলত কামৰূপ জিলাৰ নৈ আৰু খাল বিলৰ জলপৃষ্ঠ বৃদ্ধি পাবলৈ লৈছে। ইতিমধ্যে পুঠিমাৰী নৈৰ বাঢ়নী পানীয়ে হাজোৰ ব্যাপক অঞ্চল প্লাবিত কৰাৰ ৰাইজৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। একেদৰে ব্ৰহ্মপুত্ৰৰ উপৰিও বৰলীয়া, কলাজল, বকু, জলজলি, কলহী আদি নৈৰ জলপৃষ্ঠও অস্বাভাৱিকভাৱে বৃদ্ধি পাইছে। জিলাখনত বলা ধুমুহাৰ ফলতো ঠায়ে ঠায়ে ঘৰ দুৱাৰ আৰু গছ গছনি ভাঙি পৰা দেখা গৈছে। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আত্মনিৰ্ভৰশীল ভাৰত গঢ়ি তোলাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব দিছে। দূৰদৰ্শনৰ সৈতে হোৱা এটা আছুতীয়া সাক্ষাৎকাৰত মন্ত্ৰী সীতাৰমণে লগতে কয় যে দেশখনে এতিয়াও সামগ্ৰী আমদানি অব্যাহত ৰাখিছে যদিও ৰপ্তানি ক্ষেত্ৰতো সমানে গুৰুত্ব দিয়াৰ প্ৰয়োজনীয়তা আছে। তেওঁ কয় যে আত্মনিৰ্ভৰশীল ভাৰতৰ বাবে চৰকাৰে বিভিন্ন আঁচনিৰ কথা ইতিমধ্যে ঘোষণা কৰিছে আৰু এই আঁচনিসমূহে দেশৰ অৰ্থনৈতিক আন্তঃগাঁথনি পুনৰ উজ্জীৱিত কৰি তুলিব। ইয়াৰ দ্বাৰা দেশে চাহিদা আৰু যোগানৰ ক্ষেত্ৰত অধিক লাভান্বিত হৈ উঠিব। মহামাৰীৰ সময়ছোৱাত অৰ্থনীতি পুনৰ গঠনৰ বাবে চৰকাৰে সংশ্লিষ্টসকলক সকলো ধৰণৰ সহায় সহযোগিতা আগবঢ়াব বুলি তেওঁ কয়। দেশৰ অৰ্থনৈতিক বুনিয়াদ সুদৃঢ় কৰাৰ বাবে ভাৰতীয় ৰিজাৰ্ভ বেংকে ঘোষণা কৰা সিদ্ধান্তসমূহক বিত্তমন্ত্ৰীগৰাকীয়ে আদৰণি জনায়। Of restarting, so we'll have to wait for it. I will keep all my options open so that the next 10 months goes with a reassurance that the government is there ready to help. দেশত চলি থকা ৰাষ্ট্ৰীয় লকডাউনে কোভিড-19 প্ৰতিৰোধৰ ক্ষেত্ৰত সহায়ক হৈ উঠিছে বুলি কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ে প্ৰকাশ কৰিছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰণালয়ৰ অধ্যক্ষ ডঃ ভি কে পালে কালি এখন সংবাদমেলত এই কথা সদৰি কৰি কয় যে কোভিড সম্পৰ্কীয় বিষয় চোৱা চিতাৰ বাবে মন্ত্ৰণালয়ে এটা কৰ্তৃত্বশীল গোট গঠন কৰিছে। লকডাউন আৰম্ভ হোৱাৰ সময়ত কোভিড-19 ৰোগত আক্ৰান্তৰ সংখ্যা 3 দিনত দুগুণ হোৱাৰ বিপৰীতে এতিয়া 13 দিনতহে আক্ৰান্তৰ সংখ্যা দুগুণ হবলৈ লৈছে বুলি তেওঁ কয়। ডঃ পালে লগতে কয় যে বৰ্তমান এখন মাত্ৰ 5খন ৰাজ্যতহে কোভিড-19 সংক্ৰমণ কেন্দ্ৰীভূত হৈ আছে আৰু এই ৰাজ্যসমূহ হ'ল মহাৰাষ্ট্ৰ, তামিলনাডু, গুজৰাট, দিল্লী আৰু মধ্যপ্ৰদেশ। দেশৰ সৰ্বমুঠ ৰোগীৰ ভিতৰত 80% হৈছে এই 5খন ৰাজ্যৰ। লকডাউন মে জো হামনে পুৰি আপনি মেহনত লগাই সবনে আৰু এক মাহল বদলা ভাইৰাছ কে ট্ৰান্সমিশ্যন কা ইয়ে উসকো দৰ্শাতা হে। বিশ্বজুৰি এবছৰ তলৰ অতি কমেও 80 নিযুত শিশু ডিপথেৰিয়া, সৰুৱাই আৰু পলিঅ' ৰোগত ভোগাৰ সম্ভাৱনা সম্পৰ্কত বিশ্ব স্বাস্থ্য সংস্থা আৰু ইউনিচেফে যুটীয়াভাৱে সতৰ্কতা জাৰি কৰিছে। উল্লেখযোগ্য যে যোৱা মাৰ্চ মাহৰ পৰা কোভিড-19 মহামাৰীৰ বাবে বিশ্বৰ শিশুসকলৰ মাজত নিয়মীয়া প্ৰতিষেধক প্ৰদান
कार्य सामयिकभावे बन्ध रखार कथा घोषणा करा हैछिल। विश्व स्वास्थ्य संस्था एटा ट्वीटत एई कथा प्रकाश करे। बर्तमान संस्थाटोए शिशुसकलर माजत प्रतिषेधक कार्यसूची पुनर आरम्भ करार बाबे केतबोर नतुन नीति निर्देशना जारी करिछे। নলবাৰী জিলাৰ ঘগ্ৰাপাৰ ৰাজচক্ৰ দক্ষিণ গাঁৱত নিৰ্মাণ কৰি থকা নলবাৰী চিকিৎসা মহাবিদ্যালয়ৰ কাম পূৰ্ণ গতিত আগবাঢ়িছে। প্ৰায় 450 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা চিকিৎসা মহাবিদ্যালয়খনৰ কাম অহা বছৰ ফেব্ৰুৱাৰী মাহৰ ভিতৰত সম্পূৰ্ণ কৰি তোলাৰ কথা আছিল যদিও কৰোণা ভাইৰাছৰ প্ৰাদুৰ্ভাৱৰ বাবে এই কাম 2021 চনৰ শেষৰ ফালেহে সম্পূৰ্ণ হৈ উঠাৰ সম্ভাৱনা আছে। চিকিৎসা মহাবিদ্যালয়খনৰ ৰোগীৰ বাবে 500 বিছনাৰ লগতে 100 গৰাকী ছাত্ৰ ছাত্ৰীয়ে অধ্যয়ন কৰাৰ সুবিধা থাকিব। Completed in 21st February, but it will be delayed due to COVID and other circumstances. Ami etia the medical college Nalbari Dakhin Road yat nirman karja suli ase ami etu jitu building ot ami thiyo hoi asu yate aji bohi rogi sokolor bohi bibhag hobo yate aru tar দূরত আপনি দেখবলে পাইছে গোটে ভাগে ভাগে গোটেই মেইন হসপিটাল স্টুডেন্টর ক্লাসরুম আবাসিক এলাকা গোটেখিন প্রায় সম্পূর্ণ গতিত কামব চলি আছে। আর বহি ৰাজ্যৰ পৰা অহা যাত্ৰীসকলৰ স্বাস্থ্য পৰীক্ষাৰ বাবে কামৰূপ গ্ৰাম্য জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ সমীপত শিবিৰ স্থাপন কৰা হৈছে। এই সন্দৰ্ভত কামৰূপ জিলাৰ যুটীয়া স্বাস্থ্য সঞ্চালক ডাঃ এন এছ টি শ্বাই জানিবলৈ দিয়া মতে ৰেল অথবা বিমানেৰে জিলাখনলৈ অহা সকলো যাত্ৰী প্ৰথমতে বাছেৰে আমিনগাঁৱৰ এই অস্থায়ী শিবিৰলৈ অনা হ'ব। তাত তেওঁলোকক স্ক্ৰীনিং কৰাৰ পাছত আই আৰ টি অতিথিশালত কোৱাৰেণ্টাইন কৰা হ'ব। উল্লেখযোগ্য যে চৰকাৰে ইতিমধ্যে ৰঙিয়া ষ্টেচনৰ ওচৰৰ কেইবাখনো লজৰ উপৰি দক্ষিণ কামৰূপৰ কেইবাটাও ভৱন কোৱাৰেণ্টাইন কেন্দ্র স্থাপন করার বাবে অধিগ্রহণ করে রাখিছে। মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে কালি নাগালেন্ডর মুখ্যমন্ত্রী নেফিউ রিওর সঙ্গে টেলিফোনযোগে বার্তালাপ করে সুবুরিয়া রাজ্যখনের সরকারে কোভিড-19 সংক্রমণ রোধ করার বাবে ইতিপূর্বে সিল করা শিবসাগর আর চৰাইদেউ জেলার আন্তঃরাজ্যিক সীমান্ত মুক্তি করার বাবে অনুরোধ জানায়। মুখ্যমন্ত্রী সোণোৱালের অনুরোধের প্রতি সঁহাৰি জানায় নাগালেন্ডর মুখ্যমন্ত্রী রিওই দুইখন জেলার আন্তঃরাজ্যিক সীমান্ত মুক্তি করার বাবে যাবতীয় পদক্ষেপ গ্রহণ করার আশ্বাস প্রদান করে। উল্লেখযোগ্য যে চৰাইদেউ জেলার সোণাৰীত কোভিড-19 আক্রান্ত লোক চিনাক্ত পরিপ্রেক্ষিতত নাগালেন্ড সরকারে আন্তঃরাজ্যিক সীমান্ত সিল করেছিল। কোভিড-19 বিরুদ্ধে যুঁজখনত স্বাস্থ্যকর্মী আরক্ষী আর সংবাদ মাধ্যমকে ধরে সমাজের বিভিন্ন অংশর লোক জড়িত হয়ে আছে। এনে কর্মীসকলের সুবিধার বাবে যোরহাটের দুজন যুব ব্যবসায়ী পরীক্ষিত বরকটকী আর প্রমথেশ বরকটকীয়ে কোভিড-19 সংক্রমণ রোধের বাবে অতি সুলভ মূল্যতে ফেস শিল্ড নির্মাণ করে উলিয়াছে। থলুয়া বাঁহর রাবার ব্যান্ড কাপড় আর প্লাস্টিকেরে এনে ফেস শিল্ড নির্মাণ করা হয়েছে। যোরহাট জেলার উপায়ুক্ত অনুরোধ মর্মে ন্যাশনাল ইনস্টিটিউট অব ডিজাইনে প্রদান করা আর্হিরে এই শিল্ড সমূহ তৈয়ার করা হয়েছে। বর্তমান এনে ফেস শিল্ড তৈয়ার করার কাম আরম্ভ হয়েছে আর মাত্র 50 টাকাতে এনে শিল্ড উপলব্ধ হব। দিহিং পাটকাই অভয়ারণ্যত কয়লা খননের বাবে কেন্দ্রীয় সরকারে গ্রহণ করা সিদ্ধান্তর বিরুদ্ধে সৌদ ছাত্র সন্থার প্রতিবাদ সাব্যস্ত করেছে। বনাঞ্চল সংরক্ষণের দাবিতে কালি সৌদ ছাত্র সন্থার লক্ষিমপুর জেলা সমিতিয়ে সামাজিক দূরত্ব বর্তায় রাখি প্রতিবাদ সাব্যস্ত করে। প্রতিকূল বতরকো নেওচি আসুর শহীদ বাকরি সমীপর রাজপথত হাতে হাতে প্লে কার্ড লৈ দিহিং পাটকাই সংরক্ষণের দাবিত প্রতিবাদী কার্যসূচী রূপায়ণ করে। এনে কার্য শীঘ্রে বন্ধ নকরিলে অনাগত দিনত জঙ্গি আন্দোলন গড়ি তোলা হব বলে ছাত্র সংগঠনটোয়ে হকিয়ে দিয়ে। আমফান ঘূর্ণি বতাহৰ তাণ্ডৱত বিধ্বস্ত হৈ পৰা পশ্চিমবংগ চৰকাৰে কালি ৰাজ্যখনৰ অত্যাৱশ্যকীয় সেৱা আৰু আন্তঃগাঁথনি পুনৰ নিৰ্মাণৰ বাবে ভাৰতীয় সেনা আৰু ৰেল বিভাগৰ সমৰ্থন বিচাৰে। ধুমুহা বিধ্বস্ত ৰাজ্যখনে একেটা উদ্দেশ্যতে জনবল আৰু সা সঁজুলি যোগান ধৰাৰ বাবে ব্যক্তিগতভাৱে বিভিন্ন ব্যক্তি তথা সংগঠনৰ প্ৰতিও আহ্বান জনায়। বিগত 3টা দিন ধৰি ৰাজ্যখনৰ বিদ্যুৎ যোগান ব্যাহত হৈ থকাৰ লগতে পানীৰ অভাৱে দেখা দিয়াৰ ফলত কলকাতা আৰু চুবুৰীয়া জিলাসমূহত প্ৰতিবাদ সাব্যস্ত হোৱাত ৰাজ্যখনৰ চৰকাৰে এনে সাহায্য বিচাৰিছে। উল্লেখযোগ্য যে আমফান ঘূৰ্ণি ধুমুহাৰ ফলত ৰাজ্যখনৰ 14খন জিলাত 84গৰাকী লোকে প্ৰাণ হেৰুৱায়। বাতৰি শেষ হোৱাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। অসমত দ্রুতগতিত করোনা রোগৰ সংক্রমণ। একটা দিনতে 87গৰাকী দেহৰ রোগৰ সংক্রমণ হওয়ার ফলত আক্রান্তৰ সংখ্যা 346লৈ বৃদ্ধি।
রাজ্যখনৰ তিনিখন জিলা বানৰ কবলত প্ৰায় 3000 লোক ক্ষতিগ্রস্ত। আৰু আত্মনিৰ্ভৰশীল ভাৰত গঢ়ি তোলাৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে ভালেমান নতুন আঁচনি ঘোষণা কৰিছে বুলি কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণৰ মন্তব্য। আজিৰ বাতৰি ইমানেই, নমস্কাৰ।